নমস্কাৰ বন্ধুসকল, গুড মৰ্ণিং। আৰু মোৰ ফালৰ পৰা সকলোকে দুৰ্গা পূজাৰ বহুত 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 শুভেচ্ছা থাকিল। এয়া মা, আমি ওলাই আহিছোঁ গোহানী পানী তুলিবলৈ। এতিয়া গোহানী পানী তুলিবলৈ যাব, নদীত পানী তুলিবগৈ, আৰু মই সকলো দেখাই থাকিম। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকিব, ভিডিঅ'টো ভাল হ'বলৈ গৈ আছে। গতিকে বলক পলম নকৰি আজি ভিডিঅ'টোলৈ আগবাঢ়ক। আৰু বৰ্তমান আমি আহি পাই গ'লোহি দেৱাল, আৰু দেৱালৰ চাৰিওকাষৰ পৰিৱেশটো চব কিমান ধুনীয়া লাগিছে নহয়নে? সেউজীয়া গছ গছনিৰে কিমান ধুনীয়া লাগিছে। তাতে ৰাতিপুৱাৰ সময় ন, আৰু ভাল লাগিছে। আৰু দেৱালৰ ঠিক ছাইডতে দেৱীমাৰ মণ্ডপটো সজা হৈছে। চব কিমান ধুনীয়াকৈ সজাইছে মণ্ডপটো। আৰু ব'লক আমি দেৱীমাক দৰ্শন কৰি আহোঁ। মা দুৰ্গাই যাতে সকলোৰে জীৱনত থকা দুখ কষ্টখিনি হৰণ কৰি নিয়ে, সেয়াই দেৱীমাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আৰু সকলোকে দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। বন্ধুসকল, এজনী মোৰ ভণ্টি, তাইক চিনি পাই মোৰ ভিডিঅ'বিলাকত প্ৰায়ে দেখিবলৈ পাই থাকে তাইক। গতিকে যি কি নহওক, এতিয়া সকলোবোৰ আহি উপস্থিত হ'লহি যিহেতু দেখিবলৈ পাইছে। আৰু এতিয়া আমি অলপ সময়ৰ পিছতে ইয়াৰ পৰা যাম পানী তুলিবলৈ। গতিকে ইয়াৰ পৰা আমি এতিয়া লাহেকৈ ওলাই দিছোঁ, মানে সময়ো হৈ গ'ল ন, 5:30 হৈ গ'ল। বেলিতিয়ে ৰদলা পথাৰখন কি ধুনীয়া শুৱনি কৰি তুলিছে চাওক। এফালে গোটেইখন সেউজীয়া পথাৰ, তাৰ মাজত সূৰ্যৰ কিৰণ, কিমান ধুনীয়া লাগিছে ন। বৰ্তমান আমি পাই গ'লোহি ধনশিৰি নৈ ঘাট, য'ত আমি পানী তুলিবলৈ আহি আছিলোঁ উত্তৰ হেৰিয়ে। গাই ইমান ধুনীয়া লাগিছে, মানুহে এনেকৈ কেনেকৈ গৈ আছে, মানুহে এনেকৈ কেনেকৈ গৈ আছে, পানীখিনি আৰু বহুত ধুনীয়া লাগিছে। এতিয়া আইতাহঁত গৈছে, এতিয়া আপোনালোকক দেখুৱাই আছোঁ, আৰু বহুত ধুনীয়া ৰাতিপুৱা যে একদম সূৰ্যটো উদয় হৈছে। ৰাতিপুৱা চাহ দিলে হ'ব। মই পিন্ধিছো এয়া অলপ, আমি এতিয়া খাওঁ, খাওঁতে লগ পাম ন, খাওঁতে লগ পাম, দেখাই দেখাই খাম। ঠিক আছে, এতিয়া আমি দেখাই মোক লাগিব। আপোনালোকে দেখিছে আমি খোজকাঢ়ি আহিছোঁ, বহুত দুখৰ কথা এটা মই ক'বলৈ ওলাইছোঁ। হাঁহি আছে আৰু মা, এই যে ৰিলচ বনাইছিলে গাইজ, মই যে ৰিলচ বনাই আনিছিলোঁ, মোক কৈছে কি, মই মানি বেগটো সলাই থৈ লওঁ ৰ'বা দেই। মই তাৰপিছত অঁ থলে যি থলে মানে তাতে থৈ আহিলে, আৰু এতিয়া আমি নানিলেই। আৰু এতিয়া তাত 500 টকীও আছে যদিও ক'ব ন, তাই ক'বেই গমেই নাপায়। তাৰপিছত মোৰ 20 টকাটো, মই 20 টকা এটা লৈ গৈছিলোঁ গাইজ, মোৰ 20 টকাটো গ'ল, মোৰ 20 টকাটো গ'ল। আৰু তাৰপৰা মোৰ পইচা গৈছে, পাৰ্চটো গৈছে, তাই 20 টকা। পাৰফিউমো আছিলে বোলে, চাওঁ এই ধুন্দাৰ হ'লে
Says our says guys. My Puzagol. I was a dinner power for us too. Napao to do Bishan and my husband. Hey, Bogavana, so does it? I tell you. Kiss the woman, so to Melissa about me, Kakus and Quandia. Kin is a goal, our movie started, and I am a Bogavana Dan girl. You will have been happy. I didn't have a boat in the house. I tell me, cop I saw you out. I did to Helen. Sindana, he has a very good. হয় না গাইস আমি বাসটো পাই গলো জেঠাইকে বড়া লৈ যাম বলা আর এতে আমি মানুহ খবৰ লৈ যাম মানে জেঠাই এজনী খবৰ তো বলক মই আইতা হয় বৰ তো বলক আমি যাম এবাই এখন গেট খুলিম যে আমি হাই গদিয়া হাই গদিয়া মামা শুন বেশ মামা ও বিঙ্গিবা মামা কোন গেট তো আমি এটা ঘৰলে আহি আছো আৰু আজি ভিডিওটো ইমানতে সমাপ্ত কৰিলোঁ গতিকে ভিডিওটো চাই ভাল লাগিলে লাইক কৰি কমেন্ট শেয়ার সাবস্ক্রাইব আৰু বেল আইকনটো টিপি দিব গতিকে আমি পাছত পূজা সভা গলেব দেখুৱাম আপোনালোকক নিশ্চয় জানো কি কি ওকে গতিকে আজি লৈমানি আও আও এটা কথা কওঁ দেই এই যে দশমী পূজা দিনাখন যে লোকক মই কৈছিলে ভিডিও এটা বনাইছিলে তেতিয়া বাবা পূজাতে বনাইছিলে তাৰপিছত যে মোক কৈছিলে বান্দৰ এটা আনোতে যে কৈছিলে বান্দৰীয়ে বান্দৰ বান্দৰীয়ে বান্দৰ লৈ আহিছে বুলি লগ এতিয়াও মনত আছে মোৰ এই ভিডিঅ'ত মই কৈ দিছো আপোনালোকক এটা কি হ'ল মানে কথাটো হ'ল কি মানে কথাটো কৈ দিছো কৈ দিছে কথাটো ভিডিঅ'টো চাই ল'ব আগৰ ভিডিঅ'কেইটা চাই ল'ব পূজা তেতিয়া গম পাই যাব গতিকে আজিলৈ ইমানেই বাই বাই